আজি সেকেন্ড ডে শ্বুটিং কি কব শ্বুটিং আজি সেকেন্ড ডে নহয় ফাইনেল ডে ফাইনেল ডে আজি হেড কৰিব লাগে আমি গানটো আৰু যেতিয়া আমি শ্বেডুলতকৈ অকণমান লেট গৈ আছোঁ বাৰু যি কি নহওক ভাল হওক বুলি ভাবিছোঁ বোলে গানটো ভাল হ'ব বেলেগ উপস্থাপন কৰিছে সচিন আৰু আৰু আশা কৰিছোঁ আপোনালোকে অডিঅ'টো যি ধৰণে আগবাঢ়ি দিছে ভিডিঅ'টো চাই আপোনালোকে এইটো বেছি নামি গ'ল নি এইটো আহে না আহে না When you left, you said that I don't deserve you, but I can see that you don't want to lose what we had. Oh, you're the one that I need. Let's just take it slow and just breathe. Loving someone is not easy, you know, but it makes us feel alive. So we go with the flow. Just love me harder. কালি আৰু আজি আমি এটা নীল আকাশৰ বহুত ধুনীয়া এটা গানৰ ভিডিঅ' শ্বুট কৰি আছোঁ এতিয়া আই ঐ ঈশ্বৰ ঐ তো গানটো বহুত ভাল হৈছে আমাৰ কোৰিঅ'গ্ৰাফ কৰিছে শচীনে